ভাই ঘৰত থাকি আমনি লাগিছে ভাই লকডাউনো যি বছৰটো বেছি দিনকেইটা লকডাউনে দিলা হয় ক'তো ওলাই যাব পৰা নাই এই ভাত খাৱা এই ঘুমোৱা এই বাহিৰত বহা এই ঘৰৰ ভিতৰত বহা ক'ৰবাত ওলাই যাব মন গৈছে ভাই তই ঠিকে কৈছ ঐ ভাই এতিয়া বাইক এতিয়া মোৰ নাই আছে তোৰ যাম কিনকে বাহিৰত দুটাও যাবা নেদেই তই ঘৰত থাকি আমনি লাগিছে ঐ মোৰ সদায় নতুন নতুন ৰেচিপি ওলাব লিখাৰ পিছত শ্বেয়াৰ ধৰিব শ্বেয়াৰ পিছত লিখাই যাব কিন্তু আমাৰ নিচিনা বেকাৰকেইটাৰ কথা কোনো চিন্তা নকৰে কিবা কৰি আমি 50 টকা 100 টকা তেল ভৰাওঁ কিবা কৰি শ্বেয়াৰকেইটা আকৌ লেবেল দি থৈ আহোঁ সেইখিনিও মৰা আছে আইডিয়া ওলাব লাগিব সদায় আইডিয়া ভাব তই ভাব অলপ এই মোতকৈ দেখোন তয়ে ওপৰতে কুচিতিয়া বুদ্ধিবিলাক ওলাবা তই চিন্তা কৰচোন আমি দুটা এখন বাহিৰত কেনেকৈ যাব পাৰোঁ তই চিন্তা কৰ আহি যা লৰাই মনত আহি যা আইডিয়া আহি গেল চলো লৰাই তই বুদ্ধি ওলালি শিকে কিন্তু মোৰ বেছ ভয় লাগি আছে ভাই যদি পুলিচে পাওঁ ৰাস্তাত কি হ'ব এতিয়া যদি মই লিখিয়া বুলি গম পাওঁ তই আৰু মানুহ ভাই আৰু তইও লৰাই বুদ্ধিৰ ওপৰতো ভৰসা নাই লৰাই বুদ্ধি শিলৰ খুঁটি বল যাই থাকোঁ কিমান দূৰ পাই যাবা আজি মলোৰে আৰু গেল আৰু পিঠি আৰু পিতল পৰিল আৰু পিঠি দাসে এইখন বাইক গৈছে ৰাখ তই ৰাখ ষ্টপ পুলিচ চেকিং চলি আছে ইয়াত বাইক ৰখাই দি দাস মাস্ক হেলমেট ইহঁতৰ তাত একোৱে নাই চেক কৰ যায় মোৰো যদি ভাই এনেকৈ গাৰ্লফ্ৰেণ্ড থাকিল হয় ময়ো ঘূৰাই লৈ ঘূৰাই পাৰিলোঁ হয় ইমান ধুনীয়া ছোৱালীটো এই ভণ্টি তোমাৰ মুখত কিয় মাস্ক নাই হা মাস্ক ক'ত তোমাৰ মাস্ক ছাৰ মানে মই মাস্কখন আনিব পাহৰি থাকিলোঁ চৰি ছাৰ মোক ক্ষমা কৰি দিব ঠিক আছে কোনো কথা নাই বাৰু মোৰ চুলিকেইটা অলপ সদায় সন্দেহ হৈছে লিকা চুলি নাই চিয়া চুলি হা চুলি একদম খুলি আহিলে ছাৰ এইটো চিয়া নহয় ছাৰ এইটো লিকিৰা ছাৰ লিকিৰা হা এই কলিতাৰ আগত চালাকি ঐ সিহঁতক নুমেলিয়া দাস সিহঁতক নুমেলিয়া যো বেটাহান ছাৰ মাতি যাওঁ আজি পাবি যাওঁ কলিতা ছাৰ আগত তহঁতৰ চালাকি হা যো ঐ তহঁতৰ নাম কি হা লৰাই ভদাই আমাৰ ভুল হ'ল ছাৰ আপোনাৰ ভৰিত ধৰিছোঁ No, এইটো হ'বই নোৱাৰি দাস লাঠি চাৰ্জ য়েছ ছাৰ A few inches later. কেনেকুৱা গৈছে ভাই মই সপোনতো ভবা নাছিলোঁ মই এনেকুৱা হ'ব বুলি লদাই তই কথা কৈছিলে তোৰ বুদ্ধি বোলা শিলৰ খুঁটি আজি আমাৰ কি অৱস্থা হ'লেই লদাই হ'ব ভাই মানুহৰ মিষ্টেক হয়েই আৰু আমি আৰু মানুহৰ মাজত কেনেকৈ ওলাব পাৰোঁ তই সেইটোহে চিন্তা কৰে ভাই আৰু তোৰ মই বুদ্ধি মই জীৱনত নুশুনো লদাই আৰু এই মোৰ শেষ আৰু